कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की पुआ पदत्याग दुपरिया नतून सरकार गठनर दाबी सन्ध्यालय নবম বারলৈ মুখ্যমন্ত্রী হিসাবে শপত গ্রহণ। বিহারের রাজনীতিত রূপকথার দরে কাহিনী, যি কাহিনীর পাতে পাতে আছে রহস্য, যাক নিয়ন্ত্রণ করেছে কেবল এজন মানুহে, সেইজন আন কোনো নহয়, নবম বারলৈ বিহারের মুখ্যমন্ত্রী হওয়া নীতিশ কুমার। प्रतिज्ञान करता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा। मैं बिहार राज्य के मुख्यमंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतःकरण से निर्वहन करूंगा तथा मैं লেম্পেরি পদুমক আকুয়ালি লৈ পুনৰ চৰ্চালৈ আহিছে নীতিশ কুমাৰ। ৰাম মনোহৰ লোহিয়া কৰ্পুৰী ঠাকুৰ জয়প্ৰকাশ নাৰায়ণৰ দীক্ষাৰে দীক্ষিত হোৱা ৰাজনীতিক নীতিশ কুমাৰক নৱম বাৰলৈ মুখ্যমন্ত্ৰী হোৱাৰ পাছত অভিনন্দন জনাই এন ডি এলৈ স্বাগতম জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এইবাৰ বিহাৰ বিধানসভাত মুখ্যমন্ত্রী নীতিশ কুমারক সহযোগ করব দুগৰাকীক উপ মুখ্যমন্ত্রী। তেওঁলোক দুয়োগৰাকী বিজেপির, এগৰাকী সম্রাট চৌধুরী ওরফে রাকেশ কুমার, আনগৰাকী উপ মুখ্যমন্ত্রী বিজয় কুমার সিনহা। 243 জনীয় বিধানসভাত বর্তমান বিজেপি, জনতা দল ইউনাইটেড, হিন্দুস্তান আওয়াম মৰ্চাৰ সরকারত মুঠ বিধায়কর সংখ্যা 128 গৰাকী। বিপরীতে রাষ্ট্রীয় জনতা দল, কংগ্রেস, CPIML, CPIM আৰু CPIৰে গঠিত বিৰোধী শিবিৰত আছে 114 গৰাকী বিধায়ক। বিহাৰৰ নৱগঠিত চৰকাৰক লৈ NDA শিবিৰ উৎফুল্লিত হৈ থকাৰ সময়তে বিহাৰৰ ৰাজনীতিৰ এই নাটকীয় পথ পৰিৱৰ্তন ক্ষণস্থায়ী হ'ব বুলি মন্তব্য কৰিছে ৰাজনৈতিক বিশ্লেষক প্ৰশান্ত কিশোৰে। কিন্তু ক'ৰ পানী কলৈ যায় তাৰ উমান পোৱা যাব কেই মাহমান পাছতে হ'বলগীয়া লোকসভাৰ নিৰ্বাচনত। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। বিহার রাজ্য কে মুখ্যমন্ত্রী কে রূপ মে মেরে বিচার কে লিয়ে লায়া জায়েগা অথবা মুঝে জ্ঞাত হোগা আর কিসি ব্যক্তি ইয়া ব্যক্তিয়ো কো সবসে সিবায় জবকি এসে মুখ্যমন্ত্রী কে রূপ মে অনেক কর্তব্যো কে सम्यक निर्वहन के लिए ऐसा करना अपेक्षित होगा। मैं प्रत्यक्ष अथवा अप्रत्यक्ष रूप से संसूचित या प्रकट नहीं करूंगा।